কোহলিৰ লগতে এতিয়া দেশত সৰ্বাধিক চৰ্চিত নাম শামি, কিয়নো বুধবাৰে ৱাংখাৰে শামিয়ে নমাইছিল সুনামি। বিশ্বকাপ ক্ৰিকেটৰ প্ৰথমখন ছেমিত 7 উইকেট দখল কৰি প্ৰতিপক্ষ নিউজিলেণ্ডৰ কঁকাল ভাঙিছিল মহম্মদ শামিয়ে। ইয়াৰ পিছতে মেন অফ দ্য মেচৰ সন্মান পোৱা মহম্মদ শামিৰ নামত গোট খালে অভিলেখৰ পিছত অভিলেখ। মহম্মদ শামি হ'ল 1 এদিনীয়াত 7 উইকেট লোৱা প্ৰথম ভাৰতীয় বলাৰ। মহম্মদ শামি হ'ল বিশ্বকাপৰ নক আউট খেলত 7 উইকেট দখল কৰা একমাত্ৰ বলাৰ। এখন বিশ্বকাপত 5টা উইকেট সৰ্বাধিকবাৰ দখল কৰা প্ৰথম বলাৰ হ'ল মহম্মদ শামি। বিশ্বকাপত মুঠ 4 বাৰ 5টা উইকেট দখল কৰাৰ অভিলেখো সংগৃহীত হ'ল শামিৰ নামতে। মহম্মদ শামিয়ে 2023 বিশ্বকাপত 3 বাৰ 5 উইকেট দখল কৰিছে। বিশ্বকাপত দ্ৰুত গতিত 50 উইকেট দখল কৰাৰো অভিলেখ। 17খন খেলত 54টা উইকেট দখল কৰিছে শামিয়ে। চলিত বিশ্বকাপত 23টা উইকেট দখল কৰি সৰ্বাধিক উইকেট দখলৰ বলাৰৰ তালিকাত শীৰ্ষস্থানত আৰোহণ কৰিছে মহম্মদ শামিয়ে। মাত্ৰ 6খন খেলতে শামিয়ে দখল কৰিছে 23টা উইকেট। শামিৰ পিছতে 22টা উইকেটেৰে দ্বিতীয় স্থানত আছে অষ্ট্ৰেলিয়াৰ স্পিনাৰ এডাম জাম্পা। শামিয়ে ভংগ কৰিলে জহিৰ খানৰ ৰেকৰ্ড। 1খন বিশ্বকাপত সৰ্বাধিক উইকেট দখল কৰা ভাৰতীয় বলাৰৰ অভিলেখ ভংগ কৰিলে শামিয়ে। 2011 চনত জহিৰ খানে 21টা উইকেট দখল কৰিছিল। ইয়াৰ পূৰ্বে 1983 চনত ৰজাৰ বেনীয়ে 8খন খেলত 18টা উইকেট দখল কৰিছিল। আৰম্ভণিতে মূল একাদশত স্থানেই লাভ কৰা নাছিল মহম্মদ শামিয়ে। বিশ্বকাপৰ প্ৰথম 4খন খেলৰ পৰা বাদ পৰিছিল মহম্মদ শামি। হাৰ্দিক পাণ্ডিয়াৰ অসুস্থতাৰ বাবেই দলত স্থান পাইছিল মহম্মদ শামিয়ে। সেয়া আছিল এক সুবৰ্ণ সুযোগ, আৰু এই সুযোগৰে সদ্ব্যৱহাৰ কৰি শামিয়ে দেখুৱাই দিলে তেওঁ কিয় অদ্বিতীয়, অপ্ৰতিৰোধ্য। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। বিৰাট কোহলিৰ লগতে এতিয়া দেশত সৰ্বাধিক চৰ্চিত নাম শামি, কিয়নো বুধবাৰে ৱাংখাৰে শামিয়ে নমাইছিল সুনামি। বিশ্বকাপ ক্ৰিকেটৰ প্ৰথমখন ছেমিত 7 উইকেট দখল কৰি প্ৰতিপক্ষ নিউজিলেণ্ডৰ কঁকাল ভাঙিছিল মহম্মদ শামিয়ে। ইয়াৰ পিছতে মেন অফ দ্য মেচৰ সন্মান পোৱা মহম্মদ শামিৰ নামত গোট খালে অভিলেখৰ পিছত অভিলেখ। মহম্মদ শামি হ'ল 1খন এদিনীয়াত 7 উইকেট লোৱা প্ৰথম ভাৰতীয় বলাৰ। মহম্মদ শামি হ'ল বিশ্বকাপৰ নক আউট খেলত 7 উইকেট দখল কৰা একমাত্ৰ বলাৰ। 1খন বিশ্বকাপত 5টা উইকেট সৰ্বাধিকবাৰ দখল কৰা প্ৰথম বলাৰ হ'ল মহম্মদ শামি। বিশ্বকাপত মুঠ 4 বাৰ 5টা উইকেট দখল কৰাৰ অভিলেখো সংগৃহীত হ'ল শামিৰ নামতে। মহম্মদ শামিয়ে 2023 বিশ্বকাপত 3 বাৰ 5 উইকেট দখল কৰিছে। বিশ্বকাপত দ্ৰুত গতিত 50 উইকেট দখল কৰাৰো অভিলেখ। 17খন খেলত 54টা উইকেট দখল কৰিছে শামিয়ে। চলিত বিশ্বকাপত 23টা উইকেট দখল কৰি সৰ্বাধিক উইকেট দখলৰ বলাৰৰ তালিকাত শীৰ্ষস্থানত আৰোহণ কৰিছে মহম্মদ শামিয়ে। মাত্ৰ 6খন খেলতে শামিয়ে দখল কৰিছে 23টা উইকেট। শামিৰ পিছতে 22টা উইকেটেৰে দ্বিতীয় স্থানত আছে অষ্ট্ৰেলিয়াৰ স্পিনাৰ এডাম জাম্পা। শামিয়ে ভংগ কৰিলে জহিৰ খানৰ ৰেকৰ্ড। 1খন বিশ্বকাপত সৰ্বাধিক উইকেট দখল কৰা ভাৰতীয় বলাৰৰ অভিলেখ ভংগ কৰিলে শামিয়ে। 2011 চনত জহিৰ খানে 21টা উইকেট দখল কৰিছিল। ইয়াৰ পূৰ্বে 1983 চনত ৰজাৰ বেনীয়ে 8খন খেলত 18টা উইকেট দখল কৰিছিল। আৰম্ভণিতে মূল একাদশত স্থানেই লাভ কৰা নাছিল মহম্মদ শামিয়ে। বিশ্বকাপৰ প্ৰথম 4খন খেলৰ পৰা বাদ পৰিছিল মহম্মদ শামি। হাৰ্দিক পাণ্ডিয়াৰ অসুস্থতাৰ বাবেই দলত স্থান পাইছিল মহম্মদ শামিয়ে। সেয়া আছিল এক সুবৰ্ণ সুযোগ, আৰু এই সুযোগৰে সদ্ব্যৱহাৰ কৰি শামিয়ে দেখুৱাই দিলে তেওঁ কিয় অদ্বিতীয়, অপ্ৰতিৰোধ্য। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট।